প্ৰাক্ষণত পুনৰ সাজু হৈছে হেলিকপ্তাৰ আৰু হেলিপেড এইবোৰে নিৰ্বাচনৰ বাবে সাজু হৈ উঠিছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ এইখন খেলপথাৰ এয়া খানাপাৰাৰ দৃশ্য এইখন খেলপথাৰত সাজু কৰি তোলা হৈছে ছখনকৈ অস্থায়ী হেলিপেড আৰু এই অস্থায়ী হেলিপেডত তাৰ পৰাই উৰিব ৰাজনৈতিক দলৰ নেতাৰ হেলিকপ্তাৰ ইতিমধ্যে বিজেপিয়ে তিনিখন অসম গণ পৰিষদে এখন কংগ্ৰেছে এখন আৰু এ আই ডি এফ দলে এখন হেলিকপ্তাৰ বুক কৰিছে আৰু এইধৰণে বিভিন্ন দল সাজু হৈছে হেলিকপ্তাৰ উৰুৱাবলৈ নিৰ্বাচন আহিলেই আচলতে ৰাজ্যৰ আকাশত বা আকাশত নিৰ্বাচনৰ এই বতৰত হেলিকপ্তাৰ খুব সঘনাই উৰে বিভিন্ন ৰাজনৈতিক দলে কেইবাখনো হেলিকপ্তাৰ সাজু কৰি ৰাখে মূল উদ্দেশ্যটোৱে হৈছে হেলিকপ্তাৰে হাই প্ৰফাইল নেতাসকলে ইখনৰ পিছত সিখন সভালৈ খুব কম সময়ৰ ভিতৰতে উৰা মাৰিব এখনৰ পিছত এখনকৈ সভা আৰু সভাবোৰ ইতিমধ্যে অনুষ্ঠিত হৈছে ক'ৰবাত যদি নেতা পঞ্চায়তে পঞ্চায়তে ঘূৰিছে ক'ৰবাত ডাঙৰ ডাঙৰ সভাৰ আয়োজন কৰা হৈছে আৰু সেই অনুসৰি বিশাল সভাসমূহৰ বাবে বা হেভি ৱেইট যিসকল ষ্টাৰ কেম্পেইনাৰ তেওঁলোকৰ আগমনৰ বাবে বা ভোটাৰ ৰাইজক আকৰ্ষণ কৰিবলৈ কৰ্মীসকলৰ মাজত সভা পাতিবলৈ হেলিকপ্তাৰ উৰুৱা দেখা যায় আৰু এই হেলিকপ্তাৰে চমক সৃষ্টি কৰে ভোটাৰৰ মাজত আৰু এইধৰণে সমাগত লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অস্থায়ী হেলিপেড ঠায়ে ঠায়ে নিৰ্মাণ যিহেতু কৰা হৈছে এই মূল খানাপাৰা ফিল্ডতে সাজু হৈ আছে কেইবাখনো হেলিকপ্তাৰ আৰু তাতে হেলিপেড কেইবাটাও সাজু কৰা হৈছে সেই হেলিপেডৰ পৰাই উৰিব ছখনকৈ হেলিকপ্তাৰ লোকসভাৰ নিৰ্বাচনৰ এই ক্ষণতে এতিয়া খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ হৈ পৰিছে অস্থায়ী হেলিপেড স্বৰূপ কাৰণ প্ৰতিটো ৰাজনৈতিক দলেই বুক কৰিছে হেলিকপ্তাৰ কাৰণ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ বৰ্তমান ৰাজনৈতিক দলসমূহে নিজৰ প্ৰচাৰ অভিযান আৰম্ভ কৰিব আৰু সেই সময়তে বিজেপিৰ যদি কথা কওঁ তেতিয়াহ'লে তিনিখনকৈ হেলিকপ্তাৰ এই মুহূৰ্তত বুক কৰিছে ঠিক একেদৰে যদি এ জি পি এখন কংগ্ৰেছ এখন আৰু এ আই ডি এফ দলে এখন হেলিকপ্তাৰ বুক কৰিছে আৰু সেই সময়তে এই মুহূৰ্তত মই খানাপাৰাৰ পৰিৱেশ দেখুৱাম কাৰণ এইদৰে বৰ্তমান অস্থায়ী হেলিপেডত দেখিবলৈ পোৱা গৈছে হেলিকপ্তাৰ আৰু এই ধৰণৰ হেলিকপ্তাৰ ঘূৰিব সমগ্ৰ ৰাজ্যজুৰি কাৰণ লোকসভা নিৰ্বাচনৰ সময়ছোৱাতে মুঠ চৈধ্যটা সমষ্টিতে যিধৰণে এটা প্ৰচাৰ অভিযান চলিব সেই প্ৰচাৰ অভিযানৰ ক্ষণত এইসমূহ হেলিকপ্তাৰ লৈ শীৰ্ষ নেতা ষ্টাৰ কেম্পেইনাৰে গৈ পৰিভ্ৰমণ কৰিব আৰু তেনে সময়তে আমি দেখিবলৈ পাম যে হেলিকপ্তাৰ চাবলৈ দৌৰি আহিব বিভিন্ন সংখ্যক লোক আৰু তেনে সময়তে আমি খবৰ জনাইছোঁ এই মুহূৰ্তত খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা কাৰণ এই স্থানৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ ৰাওনা হ'ব হেলিকপ্টাৰসমূহ আৰু তাত যাব ষ্টাৰ কেম্পেইনাৰ তাত যাব বিজেপিৰ নেতা ঠিক একেদৰে প্ৰতিটো ৰাজনৈতিক দলৰ শীৰ্ষ পৰ্যায়ৰ নেতাসকল আৰু মুঠ ছখনকৈ অস্থায়ী হেলিপেড এই মুহূৰ্তত ইয়াত স্থাপন কৰা হৈছে কাৰণ যিদৰে বিজেপিৰ কথা কওঁ ইয়াত দুখন পাৰমানেণ্ট হেলিপেড তেওঁলোকৰ আছেই পূৰ্বৰে পৰা কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰণে দুখন স্পেচিয়েল হেলিপেড এই স্থানত পূৰ্বৰে পৰা আছে আৰু ঠিক একেদৰে যদি চোৱা যায় আন এখন হেলিকপ্তাৰ বৰ্তমান বিজেপিয়ে বুকিং কৰিছে আৰু অধিসূচনা যিহেতু জাৰি হৈছে ঠিক একেদৰে ছাব্বিছ ঊনৈছ আৰু সাত মেত সমগ্ৰ ৰাজ্যতে তিনিটা পৰ্যায়ত যি ভোটগ্ৰহণ অনুষ্ঠান হ'ব অনুষ্ঠিত হ'ব ঠিক সেই সময়তে তাৰ পিছ পূৰ্বৰ সময়ছোৱাত কিন্তু প্ৰচাৰ অভিযানৰ ক্ষেত্ৰত এইসমূহ হেলিকপ্তাৰ ঘূৰিব সমগ্ৰ ৰাজ্যত মই পৰিৱেশ দেখুৱাইছোঁ প্ৰথমেই মুহূৰ্তত যে এয়া হৈছে খানাপাৰা পশু চিকা চিকিৎসা মহাবিদ্যালয় খেলপথাৰ আৰু ইয়াত মুঠ ছখনকৈ অস্থায়ী হেলিপেড ইয়াত স্থাপন কৰা হৈছে নিৰ্মাণ কৰি উলিওৱা হৈছে আৰু সেইসমূহ হেলিপেডতে বিভিন্ন সংখ্যক ষ্টাৰ কেম্পেইনেৰে উঠি সমগ্ৰ ৰাজ্যত তেওঁলোকে পৰিভ্ৰমণ কৰিব পুনৰ মই আন এখন হেলিকপ্টাৰ এই মুহূৰ্তত দেখুৱাইছোঁ য'ত এই মুহূৰ্তত হয়তো পৰীক্ষা নিৰীক্ষা কিছু চলি আছে কাৰণ তিনিখনকৈ পুনৰ কৈছোঁ বিজেপিয়ে তিনিখনকৈ হেলিকপ্টাৰ বুক কৰিছে কংগ্ৰেছ দলে এখন হেলিকপ্তাৰ বুক কৰিছে কথা বাৰ্তা চলি আছে যে আৰু এখন হেলিকপ্টাৰ কংগ্ৰেছে বুক কৰিব ঠিক সেনে সময়তে এ আৰ ডি এফৰ কাৰণে এখন হেলিকপ্টাৰ আৰু অসম গণ পৰিষদে এখন হেলিকপ্টাৰ ব্যৱহাৰ কৰিব এইবাৰ নিৰ্বাচনী প্ৰচাৰ অভিযানৰ সময়ছোৱাত আৰু এয়া দেখুৱাইছোঁ যে হেলিপেডত বৰ্তমান পৰীক্ষা নিৰীক্ষা চলাই ৰখা হৈছে আৰু এই স্থানৰ পৰাই যদি আমি লোকসভা নিৰ্বাচনৰ এই ক্ষণৰ কথা কওঁ তেতিয়াহ'লে এই স্থানৰ পৰাই সমগ্ৰ ৰাজ্যৰ উজনি হওক মধ্য অসম বৰাক অথবা নামনি অসম প্ৰতিখন ঠাইলৈ প্ৰচাৰ সভাৰ অনুষ্ঠানলৈ মুখ্যমন্ত্ৰীকে ধৰি যিসমূহ কেন্দ্ৰীয় নেতা আহিব বা যিসমূহ বিষয়া বা যিসমূহ নেতা থাকিব তেওঁলোকে প্ৰচাৰ অভিযান চলাব এইসমূহ হেলিকপ্তাৰটো উঠি গতিকে কিছু পৰিৱেশ আমি খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা আপোনালোকক জনাইছোঁ কাৰণ নিৰ্বাচনৰ বতৰ নিৰ্বাচনৰ সময়তে কিন্তু গাঁৱে ভূঞে ঘূৰিব হেলিকপ্টাৰ আৰু ক'ৰ পৰা উলিব হেলিকপ্তাৰ তাৰে কিছু খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা পলাল তিনি হাজুতিনি হাজোতিৰ পলায়নৰ পিছতেই নিৰাপত্তাৰ ডাঙৰ ডাঙৰ প্ৰশ্ন এটা উত্থাপন হৈছে যে কেনেকুৱা নিৰাপত্তাৰ সুৰুঙা আছিল যে তাৰ পৰা পলায়ন কৰিবলৈ সক্ষম হ'ল কাৰাগাৰৰ ভিতৰৰ পৰাই হাজুতি পলাতক তুলেশ্বৰ তাঁতী মহম্মদ জেহেৰুল ইছলাম আৰু ইন্দ্ৰজিত মণ্ডল এন ডি পি এছৰ গোচৰত আটকাধীন তিনিও কেন্দ্ৰীয় কাৰাগাৰৰ বাৰ নম্বৰ ৱাৰ্ডত ৰখা হৈছিল তিনিওকে নিশা নিৰাপত্তাৰক্ষীৰ চকুত ধূলি মাৰি পলায়ন কৰিলে পলাতক তিনি হাজুতিৰ ঘৰ হৈছে শোণিতপুৰৰ ঠেলামৰা আৰু পশ্চিমবংগত ঠেলামৰা মিছামাৰীৰ চাৰিদুৱাৰ আৰক্ষী থানাকেইখনত তেওঁলোকৰ বিৰুদ্ধে আছে গোচৰ ৰুজু হৈ হাজুতি পলায়ন সন্দৰ্ভত কাৰাগাৰ অধীক্ষকে এজাহাৰ দাখিল কৰাতহে আচলতে গোটেই ঘটনা পোহৰলৈ আহে তেজপুৰ সদৰ থানাত এটা গোচৰ ৰুজু কৰা হয় এই পৰ্যন্ত পলাতক হাজুতিৰ কোনো সংহুত্ৰ ওলোৱা নাই আৰু এতিয়ালৈকে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে অৱশ্যে ৰাজ্যত এতিয়া লোকসভা নিৰ্বাচনৰ গৰম বতাহ বলিছে সমষ্টিয়ে সমষ্টিয়ে দলীয় নেতাকৰ্মীৰ ভিৰ বাঢ়িছে আৰু মঙ্গলদৈত নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈ পৰিছে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া দৰং জিলা অগপ কাৰ্যালয়ত জিলা অগপ নেতৃত্বৰে আলোচনাত মিলিত হৈছে দিলীপ শইকীয়া দুৰ্গা দাস বড়োৱাক শুভেচ্ছা জনাই বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই কয় যে বি পি এফে এতিয়া পানীত নামিছে হে আমি পাঁচ বছৰ ধৰি পানীত আছোঁৱেই মানুহে কাম চাই ভোট দিব নাম চাই ভোট নিদিয়ে বুলি ক'লে দিলীপ শইকীয়াই দুৰ্গা দাস বড়ো এটা নচলা পইচা এম পি হোৱাটো দিবা স্বপ্ন আৰু দুহেজাৰ ছাব্বিছ চনত অসমৰ যিকোনো এটা সমষ্টিত বি পি এফৰ পৰা নিৰ্বাচন খেলি দেখাই দিয়ক তেওঁ যদি জিকে মই এটা আঙুলি কাটি দিম বুলি এই পৰ্যন্ত মন্তব্য কৰিলে দিলীপ শইকীয়াই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ মঙলদৈ সাংবাদিক নৱজ্যোতি মহন্তৰ জিলা অগপৰ কাৰ্যালয়ত উপস্থিত হৈছে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু অগপৰ যি নেতৃত্বৰ সৈতে কথা পাতিছে লগত আছে প্ৰাক্তন মন্ত্ৰী জয় শৰ্মাৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ নেতা অগপৰ আছে আমি কথাবলৈ চেষ্টা কৰিম এ জি বি কাৰ্যালয়ত আজি গুৰুত্বপূৰ্ণ নিৰ্বাচনীৰ প্ৰস্তুতি সভা হয় আমাৰ যিহেতু আটাইতকৈ বিশ্বাসযোগ্য মিত্ৰ দল অসম গণ পৰিষদ দীৰ্ঘদিনীয়া আমাৰ মিত্ৰতা গতিকে প্ৰতি বছৰে প্ৰতিবাৰতে আজি যোৱা চাৰিটা কাৰ্যকালত অগপই সম্পূৰ্ণৰূপে ভাৰতীয় জনতা পাৰ্টী বা এন ডি এ সমৰ্থন কৰি ইয়াৰ পৰা এন ডি এৰ প্ৰাৰ্থীগৰাকীক বিজেপিৰ প্ৰাৰ্থীগৰাকীক জিকাই লৈ যোৱাত এটা উল্লেখনীয় অৱদান আগবঢ়াই আহিছে আৰু এইবাৰ তেখেতসকলে আজি এই সভাত সিদ্ধান্ত লৈছে নাই এইটো আপত্তি নাই এইটো তেখেতক জয়ী হোৱাৰ শুভেচ্ছাই আমি দিব লাগিব নিৰ্বাচনতটো জয়ী হ'ম বুলিয়েতো ইলেকশ্যনত অৱতীৰ্ণ হয় কোনেনো হাৰিম বুলি কয় আৰু কোনেনো মানে এনেকুৱা ধৰণৰ মানে কি বুলি কয় প্ৰতিক্ৰিয়া নিদিয়ে পঞ্চাছ হাজাৰ এক লাখ চবেই দিয়ে ময়ো কৈ আছোঁ কিন্তু মই সংখ্যা নকওঁ মই এটা কথাই এতিয়া ৰাইজে এটাই সিদ্ধান্ত লৈছে যে এইবাৰ অগপ বিজেপি ইউ পি পি এলৰ এন ডি এৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে যিসকলে খেলিব তেওঁলোকে যাতে তেওঁলোকৰ যিটো কি বুলি কয় আমানতৰ ধন বাজেয়াপ্ত হয় সেইটোৰ কাৰণে সকলোৱে চেষ্টা কৰিব সকলোৱে এইটো চেষ্টা কৰি আছে আমানতৰ ধন যাতে তেওঁলোকৰ বাজেয়াপ্ত হয় সেইটো কাৰণে আমাৰ মিত্ৰ দলে চেষ্টা কৰি আছে আমাৰ অসম গণ পৰিষদ দলবিলাকৰ সেৱাত আমি সংকল্প লৈছোঁ যে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বাহিৰে বাকী সকলো প্ৰাৰ্থীৰে যিমান দলে নিদিয়ক কিয় তেওঁলোকৰ যাতে আমানতৰ ধন বজয়াপ্ত হয় এইটো লক্ষ্য ৰাখি আমি অহা নিলে ইলেকশ্যনটো খেলিম বুলি সংকল্প লৈছোঁ আজি এহেজাৰ সমান এতিয়া ভোট একেটাই পাঁচটা ভোট কোনোবাই দুটা পাব কোনোবাই তিনিটা পাব বুজি পাইছো ভোট সমানেই আৰু ভোট কমিব তেওঁলোকৰ আৰু ভাগ হ'ব গতিকে আমি চাই লওঁ এতিয়া সময় এতিয়া সময় আছে সন্মুখত সন্মুখত মানে ডাঙৰ পানী কোনটো সৰু পানী কোনটো চুইচালৈ গম পোৱা যাব হয় নে নহয় পানীত নামিলে গম পাব কিমান দ আছে পানী গতিকে পানীত তেওঁলোকে আজিৰ পৰা নামিছেহে আমিতো পাঁচ বছৰে পানীত নামি আছোঁ ক'ত খাল আছে ক'ত গাঁত আছে ক'ত কি আছে চব গম পোৱা আমি গতিকে তেওঁলোকৰ বুথ কমিটি তেওঁলোকে ক'ত কি আছে এতিয়া হিচাপ ওলাব লাগিব আমাৰ বুথ কমিটিয়ে পাঁচ বছৰে সক্ৰিয়তাৰে কাম কৰি আছে হয় নহয় নহয় অৰুণোদয় আঁচনিৰ পৰা আৰম্ভ কৰি গৰীব কল্যাণৰ কাৰণে যিমান আঁচনি লৈছে এইবিলাক কাম চলি আছে নহয় এতিয়া মানুহে কাম চাইহে ভোট দিব নাম চাই ভোট নিদিয়েটো দুৰ্গা দাস বড়ো নচলা পইচা এটা তেওঁ কিবাকৈ এম এল এ হৈ গ'ল নচলা পইচা এটা তেওঁ এতিয়া তেওঁ নেক্সট টাইম এম পিটো বাৰু বহুত মানে দিবা স্বপ্ন এম পি হোৱাটো এ এইবাৰ জিকক জিকিও এম এল এ যি ছাব্বিছ চনত দুৰ্গা দাস বড়ো অসমৰ যিকোনো এটা সমষ্টিত তেওঁ বি পি এফৰ পৰা খেলি দেখাই দিয়ক তেওঁ যদি জিকে মই এটা আঙুলি কাটি দিম ঠিক আছে বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ যে প্ৰতিটো প্ৰান্তই এতিয়া নিৰ্বাচনী প্ৰচাৰ আৰু মংগলত দেখিবলৈ পোৱা গৈছে এফালে যদি বি পি এফে প্ৰচাৰ চলাইছে আনফালে এতিয়া শোণিতপুৰৰো সংসদীয় সমষ্টিটোৰ নিৰ্বাচনী বঁটা শোণিতপুৰত কাৰ মাজত হ'ব নিৰ্বাচনী যুঁজখন বিজেপিৰ নেতা মন্ত্ৰীয়ে কোৱাৰ ধৰণে শোণিতপুৰৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ বাবে ফেক্টৰী নহয় নেকি কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু শোণিতপুৰত আপে সমস্যাত পেলাইছে নেকি কংগ্ৰেছক নিউজ এইটিন অসম নৰ্থ ইষ্টৰে হোৱা এটা চুতীয়া সাক্ষাৎকাৰত প্ৰেমলাল গঞ্জুৱে কয় মই দৰিদ্ৰ মোৰ টকা নাই কিন্তু মোৰ মনটো দুৰ্বল নহয় ৰাইজক সেৱা কৰিবলৈ টকা নালাগে মই চাহ শ্ৰমিকৰ ঘৰৰ সন্তান আৰু কংগ্ৰেছ বিজেপিৰ মাজতেই হ'ব শোণিতপুৰৰ মূল যুঁজ বুলিও তেওঁ মন্তব্য কৰে এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছো মিছামাৰী আমাৰ সাংবাদিক হৰেণ ভূমিজৰ আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় ল'ম শোণিতপুৰ সংসদীয় সমষ্টিৰ কংগ্ৰেছৰ প্ৰক্ষেপিত প্ৰাৰ্থী প্ৰেমলাল গুজু আমি পোনে পোনে তেওঁৰ সৈতে কিছু কথা পাতিম যিহেতু ইয়াত ৰঞ্জিত দত্তকো আচলতে আজি উষ্ম আদৰণি জনোৱা হৈছে কি ক'ব আজি ৰঞ্জিত দত্তই আপোনাক শুভেচ্ছা জনাইছে একে ঠাইৰে আপুনি একেটা সমষ্টিৰে দুয়োজন ব্যক্তি হয় প্ৰথমতে মই নিউজ এইটিন অসমক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই তেখেতক মই মানে দাদা মোৰ তেখেতকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ হয় ৰঞ্জিত দত্ত দত্ত যুঁজ কাৰ মাজত হ'ব বিজেপি আৰু কংগ্ৰেছৰ মাজত হ'ব বিজেপি আৰু কংগ্ৰেছৰ মাজত কিন্তু তেওঁলোকক কৈছে যে যুঁজ নহয় কেৱল ৰাইজে বিজেপি ভোট দিব নিশ্চয় আপোনালোকে দেখিব আন আগত দিনত নিৰ্বাচনটো আহি আছে ঊনৈছ তাৰিখ আহি আছে ঊনৈছ এ পি নিৰ্বাচন হ'ব গতিকে এই যুঁজখন কাৰ লগত হ'ব আপোনালোকে দেখা পাব যুঁজখন হ'ব বিজেপি আৰু কংগ্ৰেছৰ মাজত আৰু এই যুঁজখন হ'ব অসমৰ মানে সুৰক্ষাৰ কাৰণে সুৰক্ষাৰ কাৰণে অসমৰ আজি যিটো পৰিৱৰ্তন বিচাৰি ৰাইজে অসমৰ ৰাইজ অসমৰ দুখীয়া শ্ৰেণী শ্ৰমিক বন্ধু আজি অৱস্থা নোহোৱা হৈছে মূল্যবৃদ্ধি কুঙা কৰিছে জি এছ টি আজি মানে অসমখনক চিহ্ন বিচ্ছিন্ন কৰিছে ৰাইজক আপোনালোকে চাব কণ্টেষ্ট কিমান কণ্টেষ্ট হ'ব চাব আপোনালোকে তেওঁলোকে নিশ্চয় ভয় খাইছে ভয় খাইছে কাৰণে তেওঁলোকে ক'ত ক'ত গৈ আছে ভোটৰ কাৰণে মানুহে ভোট কৈছিলে তেওঁলোকে ঘৰে ঘৰে গৈ আছে ভোট বিচারি পেয়ে প্রমাণ শুনবো আপর এনে কথা আপৰ লগত আমাৰ ইণ্ডিয়া এলাইন্স হৈছে মই ভাবিছোঁ সময়মতে আপর যে প্রার্থী টিকিট বিচার হয়তো সময়ত এইটো ঠিক হয়ে নাই আজি মই আহ্বান জনাব বিচাৰিছোঁ আপোনালোকৰ যোগেদি আমাৰ শোণিতপুৰ লোকসভা পৰা এঘাৰ নম্বৰৰ পৰা ষোল্ল লাখ পঁচিছ হাজাৰ তিনিশ সত্তৰখনমান যি ভোটাৰ আছে এই ভোটাৰসকলে এবাৰ সুযোগ দিয়ক মোক ৰাইজ হৈ কাম কৰিবৰ কাৰণে সেই মই আহ্বান জনাইছোঁ যাতে মই পাৰ্লিয়ামেণ্টত গৈ পেলাই এই সমস্যাবিলাক মই উখাপন কৰিব পাৰোঁ কথাবিলাক দাঙি ধৰিব পাৰোঁ আৱাজ উঠাব পাৰোঁ এই সুবিধা দিব বুলি মই আশা কৰিছোঁ নিশ্চয়কৈ এয়া আছিল কংগ্ৰেছৰ শোণিতপুৰৰ প্ৰক্ষেপিত প্ৰাৰ্থী প্ৰেমলাল গোঞোৱাৰ ইতিমধ্যে তেওঁ সমষ্টিয়ে সমষ্টিয়ে গৈ নিৰ্বাচনী প্ৰচাৰ কাৰ্যত অৱতীৰ্ণ হোৱা দেখা গৈছে